এর পরিয়ালে ইয়া কান্দুনার রোল উঠিছে হুকাহত গাঁওবাসীও চকুলুরে বাদ নেদেখা হৈছে ভুক্তভোগী পরিয়ালে দুর্ঘটনা গণচিতা নিশা বসা ভরলা গাঁত একেলগে জ্বলিল এগারোখনকৈ চিতা আৰু ইয়াৰ পিছতেই পুৱা নিমাহমাও গাঁও মই এতিয়া উপস্থিত আছোঁ যি বসা ভৰুৱা গাঁও আৰু মই সেই গাঁওখনতে উপস্থিত আছোঁ যি একেলগে এঘাৰখনকৈ চিতা জ্বলাইছিল গাঁওখনৰ যেনিয়েই চাই তেনিয়েই উৰুঙা পৰিৱেশ দেৰগাঁৱৰ বালিজানৰ দুৰ্ঘটনাত কমাৰবন্ধাৰ বসা ভৰলুৱা গাঁৱত শিশুসহ এঘাৰজনকৈ লোক নিহত হোৱাৰ পিছত এতিয়া এইদৰেই নিস্তব্ধ হৈ পৰিছে গাঁওখন শোকত স্তব্ধ হৈ পৰিছে গাঁওবাসী এওঁলোকৰ ঘৰৰ আপোনাৰ দুজন হৈছে মাকে সৰুজনী ছোৱালী ডাঙৰজনী ছোৱালীও আপোনাৰ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে যোৰহাটতে এতিয়া হেৰি কৰি আছে মেডিকেলত আছে আৰু ইঘৰেও দুজন দুখ পাইছে মাক পিতে আৰু ইঘৰেও আপোনাৰ কাষৰ সিহঁতৰ ঘৰৰেই এই মাকজনী ঢুকাইছে ল'ৰাটো দুটা ভৰি ভাগি গৈছে বনভোজ খাবলৈ এই গাঁওখনৰ পৰা প্ৰায় দুকুৰি লোক সাজু হৈছিল পুৱাৰ পোহৰ নৌ ওলাওঁতেই কিমান উৎসাহেৰে আৰম্ভ কৰিছিল যাত্ৰা কিন্তু সকলো উৎসাহ নিমিষতে হৈ পৰিল মাটি বালিজানৰ শোকাবহ দুৰ্ঘটনাত বাৰজনকৈ লোক নিহত হোৱাৰ পিছত এতিয়া এইদৰেই কৰুণ পৰিৱেশ বিৰাজ কৰিছে গাঁওখনত ইতিমধ্যে বিভিন্নজন লোক গাঁওখনত উপস্থিত হৈ খবৰ লৈছে ভুক্তভোগীসকলৰ যিসকল লোক দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হৈ চিকিৎসাধীন হৈ আছে সেইসকলক তেজৰ ব্যৱস্থা কৰি দিবলৈ যোৰহাট আছু আৰু অসম সেনাই দায়িত্ব লৈছে অনমল যাদৱ আৰু ইউনিচালীৰ সহযোগত নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট